ৱেলকাম টু উৎপল কেমেষ্ট্ৰি এই ভিডিঅ'টোত আমাৰ যিবিলাক এই চেনেলটোত যিবিলাক বি এছ চিৰ ষ্টুডেণ্ট আছে ধৰা তোমাৰ ছেকেণ্ড ইয়েৰ বা থাৰ্ড ইয়েৰ বা ফাৰ্ষ্ট ইয়েৰ সেই ষ্টুডেণ্টবিলাকৰ কাৰণে লাভ হোৱাকৈ মই আজিৰ এই ভিডিঅ'টো এই ভিডিঅ'টোত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যোনখন পষ্ট গ্ৰেজুৱেট এণ্ট্ৰেন্স টেষ্টৰ যিটো তোমাৰ কেমেষ্ট্ৰী টু থাউজেণ্ড তোমাৰ নাইণ্টিনৰ যিটো হৈছিল সেই পেপাৰখন মোৰ লগৰ এটাৰ পৰা মই লৈ কিনে আজি তোমালোকৰ আগত ফিজিকেল কেমেষ্ট্ৰি স্পেচিয়েলি ফিজিকেল কেমেষ্ট্ৰি মই আজি কৰিব ওলাইছোঁ অ'কে ফিজিকেল কেমেষ্ট্ৰিত তোমালোকৰ এনে নৰ্মেলি এশটা কুৱেশ্যন আহে তাৰ ভিতৰত মই আজি টুৱেণ্টি এইটটা কুৱেশ্যন লৈছিলোঁ স্পেচিয়েলি পেপাৰখন চাই মই গম পালোঁ যে তোমালোকে চাব পাৰিলে অৰ্গেনিকটো বেছিকৈ আহে আৰু ইনঅৰ্গেনিক আৰু অৰ্গেনিকৰ ৱেইটেষ্টটো বেছি থাকে অলপমান ফিজিকেল কেমেষ্ট্ৰি ইজিয়ে থাকে অ'কে চ' আহা আমি কুৱেশ্যনখিনি ষ্টাৰ্ট কৰোঁ অ'কে এতিয়া চোৱা প্ৰথম কুৱেশ্যনটোক কি দিছে হুইচ ওৱান অফ দ্য ফলয়িং মলিকুল উইল শ্ব' এ মাইক্ৰৱেভ ৰ'টেশ্যনেল স্পেকট্ৰাম অ'কে মাইক্ৰৱেভ ৰ'টেশ্যনেল স্পেকট্ৰাম দেখাব লাগিলে চোৱা মাইক্ৰৱেভ ৰ'টেশ্যনেল স্পেকট্ৰাম দেখাব লাগিলে মলিকুল এটা কি হ'ব লাগে মলিকুলটো প'লাৰ হ'ব লাগে কি হ'ব লাগে মলিকুলটো প'লাৰ হ'ব লাগে আৰু যেতিয়া আয়াৰ দেখাব লাগে মলিকুলটোৰ ডাইপল ম'মেণ্ট তোমাৰ কি হ'ব লাগে ডাইপল ম'মেণ্ট যেতিয়া তোমাৰ চেঞ্জ হয় তেতিয়া নট ইকুৱেল টু জিৰ' হ'ব লাগে অ'কে এইটো হ'ল তোমাৰ মেইন কথা এতিয়া চোৱা আমাৰ এই গোটেইকেইটা কুৱেশ্যনটোত অপশ্যনটো হৈছে চাৰিটা ইয়াৰে হাইড্ৰজেন আছে আমি যদি হাইড্ৰজেনটো আঁকি চাওঁ কি লিখা আছে মিউকুৱেল টু জিৰ' পাম দেন এছ এফ ছিক্স আঁকিলেও আমি কি পাম মিউকুৱেল টু জিৰ' ঠিক তেনেকৈ চি এইচ থ্ৰী চি এল অ'কে এইটোত কিন্তু তুমি চোৱা ক্লৰিনটো কোনফালে যাব ওপৰৰ ফালে যাব এইটোত তোমাৰ মিউ তোমাৰ ডাইবন মাইনটো ইফালে থাকিব এইকেইটা তোমাৰ ইয়াতে তোমাৰ নৰ্মেলি তোমাৰ এই বস্তুটোত কি হ'ব মিউ নট ইকুৱেল টু জিৰ' হ'ব আৰু বাকী মিথেনটোতো কি হ'ব মিউ ইকুৱেল টু জিৰ' হ'ব ছ' আমাৰ অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব অপশ্যন নম্বৰ চি বুজি পাইছা এইটো আছিল আমাৰ ফাৰ্ষ্ট কুৱেশ্যন অ'কে এতিয়া আহোঁ আমি ছেকেণ্ড কুৱেশ্যনটোলৈকে দ্য অৰবিটেল উইথ টু ৰেডিয়েল নোড অ'কে মই ইয়াতে লিখিছোঁ চোৱা ৰেডিয়েল ন'ডৰ অপশ্যন চাৰিটা দিছে থ্ৰী পি তোমাৰ ফাইভ ডি দেন দিছে তোমাৰ ফ'ৰ এছ দেন ফাইভ এ'কে এতিয়া চোৱা ৰেডিয়েল নটৰ অপচন তোমাৰ ৰেডিয়েল নট কি কেনেকৈ ওলায় ৰেডিয়েল নটৰ ফৰ্মুলা হ'ল আমি পঢ়ি আহিছোঁ এন মাইনাছ এল মাইনাছ ওৱান অ'কে চ' তোমাৰ এন ইয়াতে কি হয় প্ৰিন্সিপাল কোৱাণ্টম নম্বৰ এল হ'ল তোমাৰ এংগুলাৰ মমেণ্ট নামৰ তোমাৰ যোনটো হয় আৰু এতিয়া তোমাৰ ইয়াতে কি দিয়া আছে তোমাৰ গোটেইকেইটা যদি কৰি চোৱা অ'কে থ্ৰী পি যদি লোৱা থ্ৰী মাইনাছ পিৰ কাৰণে কি হয় এল ইকুৱেল টু ওৱান মাইনাছ ওৱান ইকুৱেল টু ওৱান পাবা ঠিক তেনেকৈ ফাইভ ডিৰ ফাইভ ডিৰ কাৰণে যদি কৰা ফাইভ মাইনাছ ডিৰ কাৰণে কি হয় এল ইকুৱেল টু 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 মাইনাছ ওৱান ইকুৱেল টু টু ঠিক তেনেকৈ ফ'ৰ এছৰ কাৰণে কি পাবা থ্ৰী ফাইভ এফৰ কাৰণে কি পাবা ওৱান পাবা চ' আল্টিমেট অপশ্যনটো আমাক কি হৈছে দুটা ৰিডিয়েল নট দুটা ৰিডিয়েল নট আমি কোনটোত পাইছোঁ ফাইভ ডিত পাইছোঁ চ' আমাৰ অপশ্যন গুণটো কাৰেক্ট হ'ব ফাইভ ডি অ'কে নেক্সট আহোঁ এতিয়া আমি তিনি নম্বৰ কুৱেশ্যনটো ইকুৱেল নাম্বাৰ অৱ মলিকুল উইথ মলাৰ মাছ এম ওৱান এণ্ড এম টু আৰ মিক্সড মানে তোমাৰ কি কৰিলে ইকুৱেল নাম্বাৰ অৱ মলিকুল মানে তোমাৰ ধৰা হাইড্ৰজেন লৈছোঁ আমি কাৰ্বন লৈছোঁ অ'কে হাইড্ৰজেন ধৰা তুমি বিছটা লৈছা তুমি কাৰ্বনো কেইটা ল'বা বিছটা ল'বা অ'কে ইয়াতে কি কৈছে তাহাঁতৰ হাইড্ৰজেনৰ মলাৰ মাছ এম ওৱান আৰু কাৰ্বনৰ মলাৰ মাছ ধৰা এম টু ল'লোঁ তেতিয়া সুধিছে দা নাম্বাৰ এভাৰেষ্ট মলাৰ মাছ উইল বি আমাক অপশ্যন কেইটামান দিয়া আছে এম এন ওলাব দিছে অ'কে আমি কি কি জানো এইটো পলিমাৰৰ কুৱেশ্যন এম এন কেনেকৈ ওলাই ছামেশ্যন অফ তোমাৰ নাম্বাৰ অফ মলচ ইনটো মলিকুলাৰ মাছ ডিভাইডেড বাই ছামেচন অফ নাম্বাৰ অফ মলচ ঠিক তেনেকৈ এম ডাব্লিউ কেনেকৈ ওলাই মই ইয়াতে দুটা লিখিছোঁ নাম্বাৰ অফ মলচ ইনটো তোমাৰ মলিকুলাৰ মাছৰ তোমাৰ স্কুৱেৰ লয় আৰু তলত থাকে ছামেচন অফ এন আই এম আই এইখিনি আমি জানো আমি আমাক কি দিছে যে তোমাৰ কি দিয়া আছে ছেম নাম্বাৰ অফ ম'ল বুলি দিয়া আছে চ' আমি ছেম নাম্বাৰ অফ ম'ল দিলে এন ওৱান ইকুৱেল টু এন টু ইকুৱেলটো আমি কি বুলি ধৰি লওঁ এন বুলি ধৰি ললোঁ চ' এম এন ইকুৱেল টু কি হ'ব এন ওৱান এম ওৱান এইটো লাগিব আমাৰ ফৰ্মুলা এন ওৱান এম ওৱান প্লাছ এন টু এম টু ডিভাইডেড বাই এন ওৱান প্লাছ এন টু চ' এন ওৱান এন টু ইকুৱেলটো আমি কিমান ধৰিছোঁ এন ধৰিছোঁ এন ইকুৱেল টু কি হ'ব এম ওৱান প্লাছ এম টু ডিভাইডেড বাই টু এন কাৰণ কিয় এন এন ছেম চ' এম ওৱান প্লাছ এম টু ডিভাইডেড বাই টু চ' অপশ্যন নম্বৰ আমাৰ কাৰণে কোনটো কাৰেক্ট হ'ব অপশ্যন নম্বৰ এ কাৰেক্ট হ'ব হ'ব এতিয়া আহোঁ আমি চাৰি নম্বৰ কুৱেশ্যনটো লাগে ইফ দ্য ৰিডিউচ মাছ অফ এ ডায়েটমিং মলিকুল ইজ হাফ উইদাউট চেঞ্জিং ইট ফ'ৰ্চ কনষ্টেণ্ট দ্য ভাইব্ৰেচনেল ফ্ৰিকুৱেঞ্চি অফ দ্য মলিকুল উইলি আমাক অপশ্যনকেইটা দিয়া আছে অ'কে ভাইব্ৰেচনেল ফ্ৰিকুৱেঞ্চি তোমাৰ কেনেকৈ ওলায় তোমাৰ চোৱা ভাইব্ৰেচনেল ফ্ৰিকুৱেঞ্চিৰ ফৰ্মুলা হ'ল নিউ ইকুৱেল টু ওৱান বাই টু পাই ৰুট আণ্ডাৰ কে বাই মিউ এইটো যেতিয়া হাৰ্জত থাকিব আৰু যেতিয়া তোমাৰ তোমাৰ চেণ্টিমিটাৰ ইনভাৰ্চত থাকিব লাগে নিউ বাৰ লিখা যাব তেতিয়া ওৱান বাই টু পাই চি লিখা থাকে অ'কে কে বাই মিউ অ'কে এতিয়া তোমাৰ চোৱা আমাক অ'নলি ৰিডিউচ মাছৰ লগত ৰিলেট কৰিব দিছে ইয়াৰে কে টো কি হয় কে টু হ'ল ফ'ৰ্চ কনষ্টেণ্ট আৰু মিউটো হ'ল ৰিডিউচ মাছ অ'কে আমাক ৰিলেশ্যনটো কাৰ লগত ওলাব দিছে আমাক অ'নলি ৰিডিউচ মাছৰ লগত ওলাব দিছে হয় আমাক অনলি ৰিডিউচ মাছটো দিয়া আছে বুজি পাইছা বেলেগ একো দিয়া নাই চ' আমি কি কৰোঁ মিউ প্ৰপ'চনেল টু ওৱান বাই ৰুট আণ্ডাৰ মিউ ওলাই ল'লোঁ ইয়াতে কি বুলি কৈছে মিউ তোমাৰ হাফ কৰা বুলি কৈছে ইকুৱেশ্যনটো অ'কে মিউ কি কৰিছে আমাৰ হাফ কৰিছে হাফ কৰিলে মিউ বাই টু হ'ব এই টু টো ক'ত যাব এই টুটো ওপৰৰ ফালে উঠি গ'ল ৰুট টু বাই মিউ চ' মিউইকুৱেলটো কিমান হ'ব ওৱান বাই টু পাই ইন টু ৰুট টু ইনু কে বাই মিউ ছ' ওৱান বাই টু পাই তোমাৰ এইখিনি বস্তু এইটো ধৰা মিউ ওৱান লিখিলা আগৰটো আছিল মিউ চ' ৰুট টু ইকুৱেল টু কি হ'ব ৰুট টু ইন টু মিউ বুজি পাইছা ৰুট টু ইনটো মিউ হ'ল কাৰণ কিয় বাকীখিনি ওৱান বাই টু পাই কে বাই মিউ এইখিনিতো আমাৰ মিউৱে বুজি পাইছা নিউৱে হয় চ' আৰামছে আমাৰ তোমাৰ কি হ'ল ৰুট টু ইন্টু মিউ চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব ৰুট টু টাইমছ দা অৰিজিনেল ফ্ৰিকুৱেঞ্চি আমাৰ অপচন নম্বৰ ফ'ৰ উইল বি দ্যা কাৰেক্ট অপশ্যন অ'কে নেক্সট তোমাৰ পাঁচ নম্বৰ কুৱেশ্যনটো চোৱা ডিউ টু প্ৰেজেঞ্চ অফ ফ্ৰেংকেল ডিফেক্ট দ্য ডেনচিটি অফ এন আইৰ্নিক ক্ৰিষ্টেল ইনক্ৰিজ ডিক্ৰিজ ৰিমেইন চেম চেঞ্জ উইত টেম্পাৰেচাৰ মই ইয়াতে গোটেইখিনি ডিছক্ৰাই কৰিছোঁ স্কট কি ডিফেক্ট কেতিয়া হয় তোমাৰ চোৱা ষ্টকিঅ'মেটিক ডিফেক্ট আমাৰ দুটা পাওঁ নৰ্মেলি এটা হ'ল স্কটকি ডিফেক্ট এটা হ'ল ফ্ৰেংকেল ডিফেক্ট অ'কে স্কটকিট ইফেক্টত কি হয় মিচিং অফ আয়ন যদি তোমাৰ কি হয় চেম নাম্বাৰ অফ আয়ন থাকিলে কি হয় মানে চাইজবিলাক ছেইম থাকিলে সেইবিলাক কি হৈ যায় তোমাৰ ইণ্টাৰষ্টিচিয়েল চাইডৰ পৰা গুচি যায় বাহিৰত গুচি যায় সেইটো হ'ল স্কটকিট ইফেক্ট আৰু এটা হ'ল ফ্ৰেংকেল ডিফেক্ট সেইটো হ'ল ছিফটিং অফ আয়ন ফ্ৰম ইটছ নৰ্মেল লেটিছ টু এণ্ড ইণ্টাৰষ্টিচিয়েল চাইড মানে নৰ্মেল লেটিচ পইণ্টৰ পৰা ক'ত গুচি যাব ইণ্টাৰষ্টিচিয়েল চাইডলৈকে গুচি যাব সেইটো হ'ল ফ্ৰেংকেল ডিফেক্ট আমাক ইয়াতে কি দিয়া আছে ফ্ৰেংকেল ডিফেক্টৰ কথা দিছে চব ফ্ৰেংকেল ডিফেক্টত কি হ'ব যিহেতু তোমাৰ এটমকেইটা গুচি নাযায় বাহিৰত ছ' ডেনচিটিটো কি হ'ব চেমেই থাকিব চ' ডেনচিটি উইল বি ৰিমেইন চেম বুজি পাইছা এইটো হ'ল আমাৰ পাঁচ নম্বৰ কুৱেশ্যন নেক্সট দিছে ফ'ৰ এ ৰিয়েকশ্যন এ টু প্লি পি এ প্লট অফ ওৱান বাই এ ভাৰ্চেছ টাইম গিফ্ছ এ ষ্ট্ৰেইট লাইন গিভছ এ ষ্ট্ৰেইট লাইন দ্য অৰ্ডাৰ অফ দ্য ৰিয়েকশ্যন ৰিয়েকশ্যনৰ কি সুধিছে অৰ্ডাৰ সুধিছে চোৱা ইণ্টিগ্ৰেটেড ৰেটলৰ আমি গোটেইকেইটা যদি চোৱা এইটো হ'ল তোমাৰ নৰ্মেলি এইটো জিৰ' অৰ্ডাৰৰ কাৰণে এইটো হ'ল এইটো জিৰ' অৰ্ডাৰ এইটো তোমাৰ ফাৰ্ষ্ট অৰ্ডাৰ এইটো হ'ল তোমাৰ ছেকেণ্ড অৰ্ডাৰ ইণ্টিগ্ৰেটেড ৰেটলৰ ইকুৱেচন এইকেইটা অ'কে মই ডাইৰেক্ট লিখি থৈ দিছোঁ এইকেইটা তোমাৰ ইণ্টিগ্ৰেটেড ৰেটলৰ ইকুৱেশ্যন এইটো জিৰ' অৰ্ডাৰৰ কাৰণে এইটো ওৱান অৰ্ডাৰৰ কাৰণে এইটো টু অৰ্ডাৰৰ কাৰণে চ' ইয়াতে সুধিছে ওৱান বাই এ অ'কে আমাক কি সুধিছে ওৱান বাই এ ভাৰ্চেছ টাইম চ' ওৱান বাই এ ভাৰ্চেছ টাইম ক'ত আছে অনলি অনলি আমাৰ ছেকেণ্ড অৰ্ডাৰটোত আছে ছ' আমাৰ অপশ্যন গুণটো কাৰেক্ট হ'ব অপশ্যন নাম্বাৰ চি অ'কে এইটো হ'ল আমাৰ ছয় নম্বৰ কুৱেশ্যন আৰু থাৰ্ড অৰ্ডাৰ কাৰণে স্কুৱেৰ আহে এইটো জানা দেন আহিছে সাত নম্বৰ কুৱেশ্যনটো দ্য নাম্বাৰ অফ কম্পনেণ্ট ফেজ এণ্ড ডিগ্ৰীজ অফ ফ্ৰীডম ৰেচপেক্টিভেলি ফৰ দ্য ইকুৱ্ৰিয়াম এইটো তোমাৰ ডাইৰেক্ট পুৰি চৰ্মা পাথানৰ পৰা ডাইৰেক্ট ক'পেজ কুৱেশ্যন কেলচিয়াম কাৰ্বনেট তোমাৰ ইকুৱিৱিয়াম চিন দিয়া আছে কেলচিয়াম অক্সাইড প্লাছ কাৰ্বন ডাই অক্সাইড ইয়াতে চোৱা ইয়াতে চোৱা তোমাৰ এনে নৰ্মেলি মই এটা কথা কওঁ ধৰা চেনি আৰু নিমখ চেনি আৰু নিমখ কি হয় দুয়োটাই চলিড বা চেনি আৰু নিমখ মিক্স হয় নেকি নহয় কেতিয়াও ধৰা পানী আৰু পানী লৈছা আৰু বেলেগ এটা ডাইলুড চিকেশ্বিত ডাইলড চাৰ্ফিফিকেশ্বিত লৈছা এই দুয়োটা কি হৈ যাব বা চলিড চলিড কেতিয়াও মিক্স নহয় চ' চলিড চলিডৰ ফেজ দুটা বেলেগ বেলেগ হ'ব বুজি পাইছা চলিদ এইটো এটা আছে চলিত এইটো এটা আছে এইটো এটা আছে চ' কি হ'ব ইয়াতে এই দুটা চলিত এটা বেলেগ বেলেগ ফেজ আৰু লগত এটা গেছ আছে এইটো এটা বেলেগ ফেজ চ' ফেজিকেলটো কি হ'ব আপোনাৰ থ্ৰী হ'ব ফেজ কিমান হ'ব থ্ৰী দেন আহিল কম্পনেণ্ট কম্পনেণ্ট কেইটা আছে কম্পনেণ্ট চোৱা কম্পনেণ্ট ইয়াতে কেইটা চিষ্টেম আছে এক দুই এক দুই তিনি চ' থ্ৰী বাট চোৱা ইয়াতে এডাল ইকুলিব্ৰাম চিন আছে ইকুৱেচন চিন আছে চ' তেতিয়া কি হয় এনে নৰ্মেলি কি লিখে এন মাইনাছ ই যিটো ৰিলেশ্যন থাকে এন মাইনাছ ই কৰা যায় এন কিমান আছে থ্ৰী মাইনাছ ই ইকুৱেল টু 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 পালোঁ ফেজ পালোঁ থ্ৰী চ' আৰামছে এফ ইকুৱেল টু এফ ইকুৱেল টু কি হ'ব চি মাইনাছ পি প্লাছ টু চ' টু মাইনাছ থ্ৰী প্লাছ টু ইকুৱেল টু ওৱান চ' তোমাৰ ফেজ পালোঁ তোমাৰ ফেজ কেইটা পাইছোঁ আমি ফেজ পাইছোঁ তিনিটা ফেজ আছে তিনি নম্বৰত ৰেচপেক্টিবিলিটিচনৰ ফেজ আছে তিনি নম্বৰত তোমাৰ কম্পনেণ্ট আছে দুই নম্বৰত আৰু ডিগ্ৰীজ অফ ফ্ৰীডম আছে এক নম্বৰত চ' আমাৰ অপশ্যন নম্বৰ এ উইল বি দা কাৰেক্ট এনচাৰ হ'ব আঠ নম্বৰ অহা দ্য চলিবিলিটি প্ৰডাক্ট অফ ষ্ট্ৰনছিয়াম অক্সালেট এট টুৱেণ্টি ডিগ্ৰী চেলচিয়াছ হেভিং চলিবিলিটি ফাইভ ইন্টু টেন ৰিব মাইনাছ ফ'ৰ মলাৰ ইজ ইমান ওলাব দিছে অ'কে আমাৰ এনে নৰ্মেলি যদি ষ্ট্ৰনছিয়াম অক্সালেটটো ভাঙা তেতিয়া কি পাবা এছ আৰ টু পজিটিভ পাবা এণ্ড দেন অক্সালেট টু মাইনাছ পাবা অ'কে ষ্ট্ৰনছিয়াম টু পজিটিভ কাৰণ কিয় ষ্ট্ৰনছিয়াম কি থাকে আমাৰ কেলচিয়ামৰ গোপনৰ ষ্ট্ৰনছিয়াম টু টু পজিটিভ হিচাপে থাকে এতিয়া ধৰা মেগনেছিয়াম এইটো যদি থাকি লয় মেগনেছিয়াম হাইড্ৰক্সাইড তেতিয়া কি পালা হয় এম জি টু পজিটিভ দেন দুটা ঐচ মাইনাছ পালা হয় বুজিছা এইটো হ'ল আমাৰ বেলেগ কথা বাট আমাৰ ইয়াতে ষ্টনচিয়াম আৰু অগ্জালেটৰ তোমাৰ কি হৈছে তোমাৰ যোনটো ভেলেঞ্চি আছে এইটো কি কি আছে ছেইম আছে টু মাইনাছ এটা টু প্লাছ চ' ইয়াৰ ইকুৱেশ্যনটো এইটো হ'ব চ' আল্টিমেটলি কে এছ পি ইকুৱেলটো কিমান হ'ব ইয়াৰ চলিবিলিটি দিয়া আছে এছ বুলি দিয়া আছে কে এছ পি ইকুৱেলটো কিমান হ'ব এছ আৰু এছ চ' কে এছ পি এছ স্কুৱেৰ চ' আল্টিমেটলি এই দুটা মাল্টিপ্লাই কৰিলে তুমি আৰামছে এনচাৰটো পাই যাবা চোৱা টুৱেণ্টি ফাইভ কি পালা টুৱেণ্টি ফাইভ ইন্টু টেন ডিৰিপাৰ মাইনাছ এইট পালা তাক যদি তুমি চোৱা ইয়াতে টুৱে টেন ডেৰীপাৰ মাইনাছ এইট আছে বাট টু পইণ্ট ফাইভ আছে এইটোতো নহয় এইটোতো নহয়েই ডাইৰেক্ট কেনচেল আউট এইটোতো নহয়েই বাট টুৱেণ্টি ফাইভটো যদি তুমি টু পইণ্ট ফাইভ ইন্টু টেন কৰা ইন টু টেন টুৰি পাৱাৰ মাইনাছ টেন টুৰি পাৱাৰ মাইনাছ এইট তেতিয়া তোমাৰ কি হ'ব টু পইণ্ট ফাইভ এইটো টেনটো দি পাৱাৰ ওৱান ইন্টু টেন ডুৰি পাৱাৰ মাইনাছ ছেভেন চ' আল্টিমেটলি আমাৰ অপশ্যন পাবা অপশ্যন নাম্বাৰ এইট হ'ব বুজি পাইছা অ'কে নেক্সট আহোঁ আমি ন নম্বৰ কুৱেশ্যনটোলৈকে দ্য প্ৰডাক্ট চি টু এক্স চি টু এক্স দেই চিগমা এক্স ৱাই হুৱে চি টু এক্স ইজ এড টু হ'ল ৰটেশ্যন এক্স ইজ এৰাউণ্ড দা এক্স এক্সিচ এণ্ড চিগমা এক্স ৱাই চি ইজা এক্স ৱাই মিৰৰ প্লেন ইজ আমাক অপশ্যনকেইটা দিয়া আছে আমাক এইকেইটা অপশ্যন দিয়া আছে এই অপশ্যনকেইটাৰ ভিতৰত চোৱা তোমাক কি দিছে আমাক নৰ্মেলি চি টু এক্স দিয়া আছে দেই চি টু এক্স আৰু চিগমা এক্স ৱাই দিয়া আছে অ'কে ওলাব দিছে এতিয়া চোৱা ছিগমা এক্স ৱাই তুমি কেতিয়া ওলাব পাৰিবা অ'কে চিগমা চোৱা এক্স ৱাই জেড যদি কৰ্ডিনেট থাকে হা চি টু জেড যদি লোৱা তেতিয়া আমি কি কৰিম আমি জেদ টুক তুমি নৰ্মেলি ভাবি ল'বা চি টু জেদ ল'লে আমাৰ জেদটো তোমাৰ কি থাকিব কনষ্টেণ্ট থাকিব বাকীখিনি তোমাৰ কি হ'ব এক্স মাই মাই বাকীকেইটাৰ ক'অৰ্ডিনেট কি হ'ব তোমাৰ চেঞ্জ হ'ব হ'ব এইটো তোমাৰ ভুলকৈ লিখা হৈছে এইটো প্লাছ হ'ব মানে জেডটো তোমাৰ কন মানে জেডৰ জেড এক্সিছডালক আমি লৈ কিনে জেড এক্সিছ ডালৰ অৰিয়েণ্টেশ্যনত আমি বাকীকেইটা ঘূৰাম চ' বাকীকেইটাৰ ক'ৰ্ডিনেশ্যন চেঞ্জ হ'ব যদি পজিটিভ থাকে নিগেটিভ হ'ব নিগেটিভ থাকিলে পজিটিভ হ'ব আৰু বাকী ছিগমা এক্স জেডৰ কথা কৈছে ছিগমা এক্স জেড চোৱা এক্স আৰু জেড ছেম থাকিব বাকীটো চেঞ্জ হ'ব ৱাইটো কি হৈছে চেঞ্জ হৈছে মই জাষ্ট এক্সাম্পল এটা দি কৈছোঁ আৰু ছিগমা ৱাই জেড হ'লে কি হ'ব ৱাই আৰু জেড চেম থাকিব এক্স টু চেঞ্জ হ'ল অ'কে এতিয়া আমাক দিছে চি টু এক্স চিগমা এক্স ৱাই অ'কে ফাৰ্ষ্ট কি কৰিব লাগিব এনেকুৱা কণ্ডিশ্যনত সদায় কি কৰিব লাগে প্ৰথমটো ল'ব লাগে চোৱা এক্স ৱাই জেড কৰ্ডিনেট আমি লিখিলোঁ দেন আমি কি কৰিছোঁ ছিগমা এক্স ৱাই লৈছোঁ ছিগমা এক্স ৱাই ল'লে এক্স আৰু ৱাই টুটো চেম থাকিব বাকী ৱাই জেডৰ ক' অৰ্ডিনেশ্যনটো কি হ'ব চেঞ্জ হ'ব দেন আমি কি কৰিছোঁ চি টু এক্স অ'কে চি টু এক্স দিলোঁ চি টু এক্স দিলে আমাৰ এক্সৰ অৰিয়েণ্টেশ্যনটো ছেম থাকিব বাকী তোমাৰ ৱাই আৰু জেডৰ অৰিয়েণ্টেশ্যনটো কি হ'ব চেঞ্জ হ'ব ৱাইটো কি আছিল পজিটিভ ইয়াতে আহিলে নিগেটিভ হ'ব জেদটো নিগেটিভ আছিল বাকীখিনি আহিলে পজিটিভ হ'ব অ'কে ৰ'বা এইটো গণ্ডগোল হৈছে অলপমান ইয়াতে চোৱা তোমাৰ কি দিয়া আছে তোমাৰ চি টু এক্স ল'লোঁ মই কি ক'লোঁ চি টু এক্স ল'লে যে তোমাৰ এক্সটো তোমাৰ চেম থাকিব বাকীখিনি ছেম হ'ব চেঞ্জ হ'ব ৱাই টো কি আছিল পজিটিভ ইয়াতে গ'লে নিগেটিভ জেদটো নিগেটিভ আছিল ইয়াতে আহিলে পজিটিভ হ'ব চ' আমাৰ কি হ'ল এইটো চি টু জে এক্স নহয় দেই চোৱা এক্স আৰু জেড চে চেঞ্জ হোৱা নাই বাকী ৱাই টো চেঞ্জ হৈছে মানে এইটো কি হ'ব চিগমা এক্স জেড অপশ্যন কি আছে চোৱা ছিগমা এক্স জেড আছেনে চিগমা এক্স জেদ আছে ছ' অপশ্যন নম্বৰ এ উইল বি দ্যা কাৰেক্ট এনচাৰ ছ' তোমাৰ ভুল হৈছিল এইখিনি বস্তু লিখোঁতে মানে দৌৰা দৌৰিতে লিখোঁতে ভুল হ'ল এইটো বস্তু নহয় তোমাৰ এইটো হ'ব ছিগমা এক্স জেড কাৰণ কিয় এইটো তোমাৰ জেডটো কি হৈ যাব পজিটিভ হ'ব পজিটিভ হ'লে এক্স মাইনাছ ৱাই প্লাছ জেড হ'ব অ'কে সেইটো বস্তু হৈ গ'ল দেন আহিলোঁ আমি এই কম্পাউণ্ড অফ এক্স এণ্ড ৱাই এটম হেজ এ কিউবিক ইউনিট চেল এক্স এটম আৰ এট দ্য কৰ্ণাৰ এণ্ড বডি চেণ্টাৰ পজিশ্যন এণ্ড ৱাই এটম আৰ এট দ্য ফেচ চেণ্টাৰ পজিশ্যন ৱাই এটমটো ক'ড থাকে তোমাৰ ফেচ চেণ্টাৰত থাকে দ্য মলিকুলাৰ ফৰ্মা অফ দ্য কম্পাউণ্ড চোৱা এক্স টু ক'ড থাকে বুলি কৈছে কৰ্ণাৰ আৰু বডি চেণ্টাৰ ডাইৰেক্ট লিখিলোঁ এক্স এট দ্য কৰ্ণাৰ একদম ইজিকুৱেশ্যন এণ্ড বডি চেণ্টাৰ কৰ্ণাৰত থাকিলে এইট ইন্টু ওৱান বাই এইট আঠটা কৰ্ণাৰ আছে ওৱান বাই এইটকৈ পাৰ্ট লয় ওৱান বাই এইট প্লাছ ওৱান চ' আল্টিমেটলি পালোঁ ওৱান প্লাছ ওৱান ইকুৱেল টু টু ঠিক তেনেকৈ ৱাই এট দ্য ফেচ চেণ্টাৰ ফেজ কেইখন থাকে ছখন এখন ফেজে কেইটাত পাৰ্ট লয় দুটা কিউব কিউবত পাৰ্ট লয় চ' ছিক্স ইন্টু হাফ ইকুৱেল টু থ্ৰী চ' অপশ্যন নম্বৰ কি হ'ব এক্স কেইটা হ'ব দুটা ৱাই হ'ব তিনিটা ছ' অপচন নাম্বাৰ কোনটো কাৰেক্ট হ'ব তোমাৰ এক্স টু ৱাই থ্ৰী হ'ব অপশ্যন নাম্বাৰ কোনটো কাৰেক্ট হ'ব এক্স টু ৱাই থ্ৰী তোমাৰ ক'ত আছে এ নম্বৰ অপশ্যনত ছ' অপচন এ উইল বি দ্যা কাৰেক্ট এন্সাৰ হ'ব নেক্সট আহিল তোমাৰ টু মৱ কাৰ্বন ডাই অক্সাইড এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো গেট টু থাউজেণ্ড টুৱেণ্টি টু থাউজেণ্ড টু টু থাউজেণ্ড টু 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 এনেকুৱা এটা কুৱেশ্যন হৈছে মানে এনেকুৱা কুৱেশ্যন গেটত আহি থাকে নৰ্মেলি টু মল অফ কাৰ্বন ডাই অক্সাইড এণ্ড নাইট টু মল অফ নাইট্ৰজেন নাইট্ৰজেন এণ্ড ফ'ৰ মল অফ অক্সিজেন ৱেৰ মিক্স এট থ্ৰী হাণ্ড্ৰেড কেলভিন দ্য এনট্ৰপি অফ মিক্সিং চোৱা আমি ফাৰ্ষ্টতে কি কৰিলোঁ ম'ল ফ্ৰেকশ্যনকেইটা ওলাই লৈছোঁ মল ফ্ৰেকশ্যন কাৰ্বন ডাই অক্সাইডৰ ম'ল ফ্ৰেকশ্যন দুটা আছে দুই মল আছে চ' মল ফ্ৰেকশ্যন ওলাব জানো আমি টু বাই ট'টেল মল নাইট্ৰজেনৰ ঠিক তেনেকৈ টু বাই ট'টেল মল অক্সিজেনৰ ঠিক তেনেকৈ ফ'ৰ বাই ট'টেল মল আমি ফাৰ্ষ্টতে এইখিনি ওলাই ল'লোঁ নেক্সট আহে এতিয়া ডেল্টা এছ অফ মিক্সিং ডেল্টা এছ অফ মিক্সিং কেনেকৈ ওলায় টু মাইনাছ টু পইণ্ট থ্ৰী জিৰ' থ্ৰী চোৱা মাইনাছ টু পইণ্ট থ্ৰী জিৰ' থ্ৰী এন আৰ এলে এন কাই এনেকৈ লিখে হা এতিয়া তোমাৰ নাম্বাৰৰ মজ ইয়াতে বহুতকেইটা আছে চ' কায়ো বহুতকেইটা হ'ব চ' আমি ডাইৰেক্ট ফৰ্মুলাটো ডিভাইড কৰিছোঁ তিনিটা আছে কাৰণে আমি তিনিটাকৈ লৈছোঁ ইয়াতে তোমাৰ চামে চন চিন এডাল দি থৈ দিলে বেছি ভাল অ'কে চামেচন এডাল দি থৈ দিছোঁ মাইনাছটো তোমাৰ আগৰফালে ওলাই লৈ আহিবা তেতিয়া বেছি ভাল হ'ব অ'কে মাইনাছ টু পইণ্ট থ্ৰী জিৰ' থ্ৰী আৰ তোমাৰ বাকীখিনি তোমাৰ এন ওৱান লগ অৱ কাই ওৱান এন টু লগ অফ কাই টু এন থ্ৰী লগ অফ কাই থ্ৰী আমাৰ কাই ওৱান কাই টু কাই থ্ৰী ওলোৱা আছে আমি পুট কৰিলোঁ পুট কৰি কৰি আমি আৰামছে সেইটো চোৱা ফ'ৰ আছে ন চোৱা তাৰপিছত আমি কি কৰিলোঁ ইয়াতে টু আছে ইয়াতেও টু আছে ইয়াতে ফ'ৰ আছে চ' আমি কি কৰিব পাৰোঁ টু টো কমন লৈ আহিব বাৰু টু টো কমন ওলাই লৈ আহিলোঁ তেতিয়া ইয়াতে কিমান থাকিব লগ অফ ওৱান বাই ফ'ৰ লগ অফ ওৱান বাই ফ'ৰ এণ্ড ইয়াতে ফ'ৰ আছিল টুটোহে ওলালোঁ টু ইন টু লগ ওৱান বাই টু অ'কে চাবা ইয়াতে এই টুটো যদি ওপৰত লৈ যোৱা টু বাই টু পাবা এই টু বাই টুটো কিমান হ'ব ওৱান চ' আল্টিমেটলি এইটো কি হৈ যাব লগ অফ লগ অফ ওৱান ইকুৱেল টু কি হয় জিৰ' চ' এইটো বস্তু গোটেইটো কেঞ্চেল আউট হ'ল থাকিল কিমান ওৱান বাই ফ'ৰ আৰু ওৱান বাই ফ'ৰ মাইনাছ টু পইণ্ট থ্ৰী জিৰ' থ্ৰী আৰ ইন্টু টু লগ অফ ওৱান বাই ফ'ৰ ইন্টু ওৱান বাই ফ'ৰ অ'কে ওৱান বাই ছিক্সটিন পালোঁ এইটো তোমাৰ ওৱান বাই ফ'ৰ হোল স্কুৱেৰ বুলি আমি লিখিব পাৰোঁ ন এইখিনি বস্তু মই লিখা নাই টু পইণ্ট থ্ৰী জিৰ' থ্ৰী আৰ টু লগ অফ ওৱান বাই ফ'ৰ হোল স্কুৱেৰ এনেকৈ লিখিব পাৰোঁ এই টুটো আমি বাহিৰত ওলাই লৈ আহিলোঁ ফ'ৰ হ'ব ফ'ৰ আৰ এলেন ফ'ৰ মাইনাছ আছিল তাৰপাছত আল্টিমেটলি বুজি পাবা এইখিনি ফ'ৰ আৰ এল এন ফ'ৰ চ' আমাৰ চোৱা এটা বস্তু চোৱা অপশ্যনত তোমাৰ টু আছে গোটেইকেইটাৰে টু আছে আমাৰ ইয়াতে কি পাইছোঁ ফ'ৰ পাইছোঁ ভয় খালে নহ'ব কি কৰিব লাগিব তুমি এইটো টুলৈকে কনভাৰ্ট কৰি দিয়া টু স্কুৱেৰ কৰি দিয়া তেতিয়া আৰামছে তোমাৰ এইট টু স্কুৱেৰ কৰিলে টু টু বাহিৰত ওলাই আহিব এটা টু স্কুৱেৰ টু চ' তেতিয়া ফ'ৰ আৰ এল এন টুৰ জেগাত আমি কিমান পাম এইট আৰ এল এন টু পাম হ'ব এইটো হৈ গ'ল তাৰপিছত দ আইজ এন ভেলু অফ কাৰপণ্ডিং টুৱে আইজ এন ভেলু কাৰেচপণ্ডিং টু এন আইজেণ্ড ফাংচন অফ এ হেমিলটন এণ্ড অপাৰ্টাৰ মাছ বি কি হয় এইটো ডাইৰেক্ট তোমাৰ হেয়াৰ কুৱেশ্যন ৰিয়েল এইটো চোৱা দ্য ট'টেল এণ্ট্ৰপি চেঞ্জ ইন এন আইচ'থাৰ্মেল ই ৰিভাৰ্চিবল ফ্ৰী এক্সপানশ্যন অফ এন আইডিয়েল গেছ এইটো তোমাৰ ডাইৰেক্ট কি হয় এইটো তোমাৰ ডাইৰেক্ট কুৱেশ্যন এইটো অলৱেজ পজিটিভ হ'ব হ'ব নেক্সট চোৱা দ্য হাফ লাইফ অফ এ জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন এই টু প্ৰডাক্ট ইজ হাফ লাইফ চোৱা ইয়াতে তোমাৰ অপশ্যন চাৰিটা দিছে অপশ্যন চাৰিটাৰ টি হাব টু পইণ্ট থ্ৰী জিৰ' থ্ৰী বাই কে এইটো কাৰো নহয় টি হাব ওৱান বাই কে নট এইটো তোমাৰ কাৰ হয় ছেকেণ্ড অৰ্ডাৰৰ কাৰণে মই লিখি থৈ দিছোঁ চি টো হ'ল টি টি হাব এন বাই কে এইটোতো তোমাৰ নহয় চ' টি হাব এন বাই টু কে এইটো কাৰ কাৰণে হয় জিৰ' অৰ্ডাৰৰ কাৰণে অ'কে মনত থাকিব নেক্সট আৰু হোৱাট কুড বি দ্যা কাৰ্টেজিয়ান কৰ্ডিনেট অফ দ্য পইণ্ট হুইচ ৱেন জইন টু দ্য অৰিজিন উইল গিভ এ লাইন লাইন অন দ্য ৱাইজ এড প্লেন চোৱা ইয়াতে মই প্লেনখন আঁকিছোঁ ৱাই জেড প্লেন হ'লে ৱাই জেড প্লেন হ'লে তোমাৰ চোৱা পইণ্টটো আছে ইয়াতে ইয়াতে এইখিনি জেগাত আছে এই পইণ্টটো এক্সৰ ফালে কিবা গৈছে নেকি নাই যোৱা অনলি ৱাই জেড প্লেনত লাই কৰি আছে চ' লাইন কৰিলে কি হ'ব এক্সৰটো জিৰ' হ'ব বাকীকেইটা কিমান ওৱান ওৱান চ' আমাৰ অপশ্যন গুণটো কাৰেক্ট হ'ব অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব হ'ব এইটো হ'ল তোমাৰ পোন্ধৰ নম্বৰ কুৱেশ্যন নেক্সট আহোঁ ষোল্ল নম্বৰ কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন পৰে হোম' নিউক্লিয়াৰ ডায়েটমিক গেছ দ্য ৰোটেশ্যনেল পাৰ্টিশ্যন ফাংচন ইজ চোৱা ৰ'টেশ্যনেল পাৰ্টিশ্যন ফাংচন যদি তোমালোকে পি এছ পি বা পুলিচৰ পৰা পাঠনি এখন পঢ়া তেতিয়া গম পাব যে ৰ'টেশ্যনেল পাৰ্টিচন ফাংচন হ'ল এইট পাই স্কুৱেৰ আই কে বি টি বাই ছিগমা এইট স্কুৱেৰ অ'কে এইট পাই স্কুৱেৰ আই কে বি টি বাই চিগমা এইট স্কুৱেৰ ইয়াৰে ছিগমাটো যদি হোমএটমিক ডায়ে ডায়েটমিক গেছ থাকে হোম নিউক্লিয়াৰ থাকে তেতিয়া ছিগমাটো কি হয় টু হয় অ'কে ছিগমাটো টু হয় টুটো বহালোঁ পোট কৰিলোঁ আমি আৰাম ছেকেণ্ড বলোঁ ফ'ৰ পাই স্কুৱেৰ আই কে বি টি পাই এইট স্কুৱেৰ এইটো হ'ল তোমাৰ অপশ্যন নম্বৰ বি এইটো হ'ল ষোল্ল নম্বৰ কুৱেশ্যনটো হৈ গ'ল নেক্সট আহোঁ এতিয়া আমি সোতৰ নম্বৰত ফ'ৰে ৰিয়েকশ্যন দ্য প্লট অফ এল এন কে ভাৰ্চেছ ওৱান বাই থ্ৰী হেজ শ্ল'প মাইনাছ টু টু থাউজেণ্ড টু থাউজেণ্ড দিয়া আছে শ্ল'প মাইনাছত দিয়া আছে দেই আমাক কি সুধিছে দ্য এক্টিভেশ্যন এনাৰ্জি অফ দ্য ৰিয়েকশ্যন এক্টিভেশ্যন এনাৰ্জী সুধিছে চোৱা আমি এনে নৰ্মেলি জানো কে ইকুৱেলটো কি হয় এক্টিভেশ্যন আজি ফৰ্মুলা কে ইকুৱেল টু এ ই টু টিৰ পৰা মাইনাছ ই এ বাই আৰ টি এল এন কে এল এন এ মাইনাছ ই এ বাই আৰ টি ৱাই ইকুৱেল টু চি প্লাছ এমএক্স এইখিনি আমি পালোঁ গম পাইছোঁ নেক্সট হ'ল ই এ বাই আৰতিয়া চোৱা এই যিটো ইকুৱেশ্যন এই যিটো ইকুৱেশ্যন ল'বা এই ইকুৱেশ্যনটোত কি হ'ব তোমাৰ যদি চাব যোৱা এল এন কে এল এন এ মাইনাছ ই এ বাই আৰ টি তোমাৰ যদি চাব যোৱা ৱাই ইকুৱেলটো কি হৈছে ইয়াতে এইটোক আমি চি বুলি ধৰিলোঁ তোমাৰ নৰ্মেলি চাবা এটা বস্তু ইয়াতে তোমাক কি দিয়া আছে ওৱান বাই টি বুলি দিয়া আছে অ'কে ওৱান বাই টি বুলি দিয়া থাকিলে ই এ বাই আৰ টি ইয়াতে ৱান বাই টিটো কি হ'ব তোমাৰ এক্স এক্সিছত আহিব আৰু এল এন কেটো কোনফালে থাকিব ৱাই এক্সিছত থাকিব ৱাই ইকুৱেল টু এইটো কি হ'ব ৱাই ইকুৱেল টু ৱাই ৱাই ইকুৱেল টু এম এক্স প্লাছ চিত পৰিব চি টু হ'ল এল এন এ অ'কে চ' এম কি আছে মাইনাছ ই এ বাই আৰ তাৰ ইকুৱেশ্যনটো কিমান বুলি দিয়া আছে শ্ল'কটো মাইনাছ টু থাউজেণ্ড চ' ই এ ইকুৱেল টু কিমান হ'ব টু থাউজেণ্ড ইনটু এইট পইণ্ট থ্ৰী ওৱান ফ'ৰ কিলোজোল পাৰ ম'ল কাৰণ কিয় কিলোজোলত কনভাৰ্ট কৰিবলৈ আমি কিহেদি ডিভাইড কৰি দিছোঁ থাউজেণ্ডেদি ডাইৰেক্ট ডিভাইড কৰি দিছোঁ থাউজেণ্ড এদি ডিভাইড কৰিলে কি হ'ব থাউজেণ্ড এদি ডিভাইড কৰিলে তোমাৰ এইখিনি তোমাৰ থাউজেণ্ডেদি তোমাৰ কি হৈ যাব টু থাউজেণ্ডক দুই দুই বাৰ যাব আৰু এইট পইণ্ট থ্ৰী ওৱান ফ'ৰক তোমাৰ মাল্টিপ্লাই কৰিলে তোমাৰ আল্টিমেটলি ছিক্সটিন ইনটু ছিক্সটিন পইণ্ট ছিক্স টু এইট কিলো জোল পাৰ মল হ'ব অ'কে মনত থাকিব হুইচ অফ দ্য ফলয়িং ইজ নট ট্ৰু ফৰ এ কেটেলিষ্ট এইটো ইজি কুৱেশ্যন অনলি স্মল এমাউণ্ট ইজ ৰিকুৱাইৰ্ড চিভ দ্যা ইক্লিৱিয়াম অফ দ্য ৰিয়েকশ্যন ল'ৱাৰ দ্য এক্টিভেশ্যন এনাৰ্জি নট কনজিউমিং দ্য ৰিয়েকশ্যন কেটেলিষ্ট কেতিয়াও কনজিউম নহয় ল'ৱাৰ দ্য এক্টিভেশ্যন এনাৰ্জি এইটো হয় আৰু অনলি স্মল এমাউণ্ট ইজ ৰিকুৱাৰ্ড একদম সঁচা কথা অনলি কি হ'ব চিভ দ্যা ইকুৱিভিয়াম অফ দ্য ৰিয়েকশ্যন এই যোনটো অপশ্যন আছে বি নম্বৰ অপশ্যনটো এইটো তোমাৰ নট ট্ৰু ফ'ৰ কেটেলিছ ঊনৈছ নম্বৰত আহো তোমাক কি দিছে এ প্লট অফ এবজৰবেঞ্চ ভাৰ্চেছ কনচেট্ৰেশ্যন গিফ্ট এন এক্সপৰেঞ্চিয়েল কাৰ্ভ এই ষ্ট্ৰেইট লাইন উইথ পজিটিভ শ্ল'প এই ষ্ট্ৰেইট লাইন উইথ নিগেটিভ শ্ল'প এ লগাৰ থেমিক কাৰ্ভ অ'কে এতিয়া চোৱা এবজৰবেঞ্চ কেতিয়া হ'ব এবজৰবেঞ্চ চাব গ'লে এই কি হয় আমি যোনটো ফটোগেমেষ্ট্ৰি ইক কুৱেশ্যন সেইটো এ ইকুৱেলটো কি হয় ই চি এল বি আৰ লেম্বাৰ লৰ পৰা আহিছে গোটেইখিনি এ ইকুৱেল টু ই চি এল ইয়াৰে এ ডাইৰেক্টলি প্ৰপ'চনেল টু চি চ' কি হ'ব এ ষ্ট্ৰেইট লাইন উইথ পজিটিভ শ্ল'প এ আৰু চি যদি আঁকা শ্ল'প এটা পাবা শ্ল'পটো হ'ব ই এল শ্ল'প কি পাবা ইয়াতে শ্ল'প পাবা ই এল আৰু চি টো হ'ল তোমাৰ এক্স এক্সিছত থাকিব এটো তোমাৰ ৱাই এক্সিছত থাকিব তেতিয়া কি হ'ব এই ষ্ট্ৰেট লাইন উইথ পজিটিভ শ্ল'প এইটো হ'ল তোমাৰ ঊনৈছ নম্বৰ এতিয়া হ'ল বিছ নম্বৰত হুইচ অফ দ্য ফলয়িং ৰিজন ইজ ইউজ টু ডিটাৰমাইন দ্য চেল কনচেণ্ট ইন এ কণ্ডাকটিভি চেল ইয়াৰ ভিতৰত চবতকৈ জানাই আদাৰৱাইজ আমি এমোনিয়াম ক্লৰেইড নহ'লে পটাছিয়াম ক্লৰেইড আমি ইউজ কৰোঁ ছ' অপচন নম্বৰ ডি উইল বি দ্যা কাৰেক্ট অপশ্যন নেক্সট আহিল দ্য নাম্বাৰ অফ নৰ্মেল মড অফ ভাইব্ৰেচন অফ পিৰিডিন একৈছ নম্বৰ নৰ্মেল মড অফ ভাইব্ৰেচন অফ পিৰিডিনত চোৱা পিৰিডিন মলিকুল এটাত তোমাৰ কেইটা আইটম থাকে আমি নৰ্মেল মড অফ ভাইব্ৰেচন আমি কেনেকৈ ওলাওঁ যেতিয়া নৰ্ম চোৱা নৰ্মেল মড অফ ভাইব্ৰেশ্যন আমি লিনিয়াৰৰ কাৰণে ওলাওঁ নন লিনিয়াৰৰ কাৰণে ওলাওঁ লিনিয়াৰৰ কাৰণে হ'ল থ্ৰী এন মাইনাছ তোমাৰ ফাইভ আৰু নন লিনিয়াৰৰ কাৰণে হ'ল থ্ৰী এন মাইনাছ ছিক্স এই মলিকুলটো নন লিনিয়াৰ চ' থ্ৰী এন মাইনাছ ছিক্স আহিব থ্ৰী এণ্ড মাইনাছ ছিক্স আহিলে থ্ৰী এন মাইনাছ ছিক্স ইয়াতে কেইটা আটম আছে চোৱা এন অকল নাম্বাৰ অফ এটম ইয়াতে কেইটা আছে এঘাৰটা এই ৰিংটোত ট'টেল ছটা আৰু হাইড্ৰজেন আছে পাঁচটা চ' ট'টেল এঘাৰটা এঘাৰটা হ'লে থ্ৰী ইন টু ইলেভেন মাইনাছ ছিক্স ইকুৱেল টু থাৰ্টি থ্ৰী মাইনাছ ছিক্স ইকুৱেল টু টুৱেণ্টি চেভেন হ'ব এইটো হ'ল তোমাৰ একৈছ নম্বৰ কুৱেশ্যন কপাৰ ক্ৰিষ্টেলাইজনে এফ চি চি ফেথ চেণ্টাৰ কিউবিক লেটিছ উইথ এ ইউনিটচেল লেন্থ অফ এক্স পিক'মিটাৰ দ্য ৰেডিয়াছ অফ দ্য কপাৰ এটম কপাৰ এটমৰ কি দিছে ৰেডিয়াছ উলিছে চোৱা ফেচ চেণ্টাৰৰ কাৰণে কি হয় ৰুট টু এক্স ইকুৱেল টু কি হয় ফ'ৰ আৰ চ' আৰ ইকুৱেলটো কি হ'ব আমি এইটোক এক্স বুলি ধৰিছোঁ দেই এনে নৰ্মেলি ৰুট টু এ লিখে ৰুট টু এ ইকুৱেল টু ফ'ৰ আৰ এ হ'ল ইউনিট লে ইউনিটচিয়েল লেন্থ এটো আমি কি বুলি ধৰিছোঁ ৰিলেট কৰি এক্স বুলি ধৰিছোঁ এক্স ইকুৱেল টু আৰ ইকুৱেলটো কিমান হ'ব ৰেডিয়াছ সুধিছে ৰুট টু এক্স বাই ফ'ৰ ফ'ৰটোক আমি কি বুলি ভাঙিব পাৰোঁ ফ'ৰটোক আমি ৰুট টু এক্স টু ইন টু টু ৰুট টু দি টুক কেইবাৰ যাব ৰুট টু টাইমছ চ' টু ৰুট টু এক্স বাই টু ৰুট টু এইটো ইজিকুৱেশ্যন বহুত এইটো আছিল আমাৰ বাইছ নম্বৰ কুৱেশ্যন দ্য চিলেকশ্যন ৰোল ফ'ৰ এ পিয়'ৰ ৰ'টেচনেল ৰমন স্পেক্টাম ফৰ লিনিয়াৰ মলিকুলিছ অপশ্যন নম্বৰ কোনটো এইটো ডাইৰেক্ট চিলেকশ্যন ৰোলৰ পৰা আহিছে সেইটো হ'ল বি দ্য চেঞ্জ ইন এণ্ট্ৰপি একম্পানিং দ্যা হিটিং অফ ওৱান মল অফ এন আইডিয়েল গেছ ফ্ৰম থ্ৰী হাণ্ড্ৰেড কেলভিন টু ছিক্স হাণ্ড্ৰেড কেলভিন এন কনষ্টেণ্ট প্ৰেছাৰিছ ডেলটাই এচিকুলটো কি হয় চি পি এল এন টি টু বাই টি ওৱান তাৰ পৰা যদি ক্লিয়াৰ কৰা তোমালোকে টি টু কিমান আছে টি টু আছে ছিক্স হাণ্ড্ৰেড আৰু টি ওৱান হ'ল থ্ৰী হাণ্ড্ৰেড চ' টি টু বাই টি ওৱান কৰিলে তুমি চি পি এল এন টু পাবা নক দ্য ইণ্টিগ্ৰেটেড এক্সপ্ৰেচন ফৰ দ্য ৰেড কনষ্টেণ্ট অফ এ ছেকেণ্ড অৰ্ডাৰ ৰিয়েকশ্যন হুৱেন বথ ৰিয়েকেক্টেন আৰ দ্যা চেম এটা চোৱা বথ ৰিয়েক্টেন চেম বুলি কোৱাৰ লগে লগে তোমাৰ এটা কথা আহিল আমি এইটো বস্তু একো মনতে ৰাখিব নালাগে চাবা দেই ইয়াৰে প্ৰথম কুৱেশ্যনটো ওৱান বাই টু টি এইটোতো হ'ব নোৱাৰে আমি ডাইৰেক্ট চোৱা ইয়াতে এলেন আছে এলেন থাকিলে এইটোতো ফাৰ্ষ্ট অৰ্ডাৰ আহি যাব নহ'ব এলেন আছে এইটো ফাৰ্ষ্ট অৰ্ডাৰ আহি যাব নহ'ব আমাৰ অনলি টি থাকে চ' আমাৰ অপশ্যন নাম্বাৰ কোনটো আহিব বি উইল বি দ্যা কাৰেক্ট অপশ্যন বুজি পাইছা কেনেকৈ অপশ্যনবিলাক কেনচেলত কৰে সেইটো বস্তু চাই ল'বা ইয়াতে এলে এন আছে এলে এন আছে এলে এনটো ছেকেণ্ড অৰ্ডাৰৰ কাৰণে নাহেই ন এলেন অকণ অনলি ফাৰ্ষ্ট অৰ্ডাৰৰ কাৰণে আহে তাৰ পৰা আমি চাই লৈছোঁ অ'কে দ্য ষ্টেণ্ডাৰ্ড ৰিয়েকশ্যন এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন দেই এনেকুৱা কুৱেশ্যন আহি থাকে নৰ্মেলি দ্য ষ্টেণ্ডাৰ্ড ৰিয়াকশ্যন পটেঞ্চিয়েল ইনট ফ'ৰ হাফ ৰিয়েকশ্যন আৰ তোমাৰ ইয়াতে দুটা ৰিয়েকশ্যন দিয়া আছে জেডেন টু চোৱা দুটা ৰিয়েকশ্যন দিয়া আছে জেডেন টু পজিটিভৰ পৰা জিংক বনিছে তোমাৰ ইনত কিমান হয় মাইনাছ জিৰ' পইণ্ট ছেভেন ছিক্স আৰু এফ ই থ্ৰীৰ পৰা কি বনাইছে এফ ই টু পজিটিভ বনিছে ইনত হ'ল জিৰ' পইণ্ট চেভেন চেভেন অ'কে চ' এতিয়া আমাক সুধিছে এতিয়া কি সুধিছে জেডেন এই বস্তুটো চোৱা ইয়াতে জেডেনটো কোনফালে আছে মনত ৰাখিবা জেডেনটো কোনফালে আছে ইয়াতে লেফ্টত আছে আৰু জেডেন টু পজিটিভটো ক'ত আছে ৰাইটত আছে জেডেন ক'ত আছে ইয়াতে লেফ্টত আৰু জেডেন টু পজিটিভটো ৰাইটত আছে বাট যিটো ইকুৱেশ্যন দিয়া আছে তাত কি কৰা আছে জেডেন টু পজিটিভটো লেফটত আছে জেডেন জেডেন টু অ'নলি ৰাইটত আছে চ' আমি কি কৰিব লাগিব এই ৰিয়েকশ্যনটো কি কৰিব লাগিব ৰিভাৰ্ছ কৰিব লাগিব বুজি পাইছা এই ৰিয়েকশ্যনটো যদি ৰিভাৰ্ছ কৰা ৰিভাৰ্চ নকৰিলে হ'ব মই কৰাই আছোঁ চোৱা আমাক কি দিছে জেডেন যোনটো ইকুৱেশ্যন দিছে এইটোত জেডেন টু কোনফালে আছে লেফ্টৰ ফালে আছে চ' আমি কি কৰোঁ এই ইকুৱেশ্যনটোত এইটো ইকুৱেশ্যনক আমি এক নম্বৰ দিছোঁ কি কৰিছোঁ এই ইকুৱেচনটো আছে এইটোক কি দিছোঁ আমি এক নম্বৰ দিছোঁ এক নম্বৰ আৰু এইটোক কি দিছোঁ আমি দুই নম্বৰ দিছোঁ দেন টু মাইনাছ ওৱান কৰোঁ টু মাইনাছ ওৱান কৰিলে চোৱা টু মাইনাছ ওৱান কৰিছোঁ টু এফ ইট থ্ৰী পজিটিভ মাইনাছ জেড এন টু পজিটিভ বুজি আছা টু এফ ই থ্ৰী পজিটিভ মাইনাছ জেড এন টু পজিটিভ আৰু ইফালে হ'ব মানে লেফ্টৰ লগত লেফ্ট মাইনাছ ৰাইটৰ লগত ৰাইট মাইনাছ আমি কৰিলোঁ দেন আহিল এতিয়া মাইনাছকেইটা আমি প্লাছ কৰিব লাগিলে ইফালে লৈ যাওঁ আমচে আহি গ'ল আমি ইকুৱেশ্যনটো পাই গ'লোঁ জেড এন টু পজিটিভ টু এফ ই টু পজিটিভ চোৱা যিহেতু আমি ইয়াতে টু মাইনাছ ওৱান কৰিছোঁ চ' আমি কি কৰোঁ ই টু মাইনাছ এইটোক আমি ই টু ধৰিছোঁ এইটোক ই ওৱান ধৰিছোঁ ই টু মাইনাছ আমি কি কৰি দিওঁ ই ওৱান কৰি দিওঁ ই টু মাইনাছ ইউ ৱান কৰি দিলেও আমাৰ এন্সাৰটো পাই যাবা মানে জিৰ' পইণ্ট ছেভেন চেভেন জিৰ' পইণ্ট ছেভেন চেভেন মাইনাছ অফ মাইনাছ বুজি পাইছা ইয়াতে অলৰেডি মাইনাছ আছিলে চ' আমি কি কৰোঁ আকৌ এটা মাইনাছ আহিব চ' আৰামছে আমাৰ অপশ্যন নম্বৰ কোনটো হ'ব ওৱান পইণ্ট ফাইভ থ্ৰী পজিটিভ দেই ইয়াতে চোৱা তোমাক গুমৰাহ কৰিবৰ কাৰণে কি দিয়া আছে মাইনাছো দিয়া আছে কিন্তু মাইনাছটো নহয় আমাৰ কোনটো আহিব পজিটিভ চিনৰটো আহিব হ'ব বুজি পাইছা নেক্সট আহোঁ টুৱেণ্টি ছেভেন নাম্বাৰ কুৱেশ্যন ইফ কে লেছ দেন ওৱান পইণ্ট জিৰ' দেন দ্য ভেলু অফ ডেল্টা জি নট উইল বি ওৱান নিগেটিভ পজিটিভ জিৰ' চোৱা আমি এনে নৰ্মেলি জানো ডেল্টা জিনট ইকুৱেল টু মাইনাছ এন এফ ইনট চেল এইটো এটা আহে ইকুৱেশ্যন আৰু টু পইণ্ট থ্ৰী জিৰ' থ্ৰী আৰ টি লগ অফ কে আমাক কে কি বুলি দিছে লেচ দেন ওৱান মানে কি হয় কেৰ ভেলুটো নিগেটিভত আহিব কেৰ ভেলুটোত মানে ওৱানতকৈ কম আছে অ'কে জিৰ' পইণ্ট জিৰ' ওৱান জিৰ' পইণ্ট চামথিং এনেকুৱা আছে তেতিয়া কি আহে লগ অফ কেৰ ভেল্যুটো নিগেটিভত আহে নিগেটিভত আহিব লগ অফ কে উইল বি ইন নিগেটিভ চ' নিগেটিভ আছে আকৌ এটা নিগেটিভ পাবা চোৱা আল্টিমেটলি ডেল্টা যিটো কিহত পাবা আল্টিমেটলি ডেল্টা যিটো কিহত পাবা তোমালোকে পজিটিভত পাবা এইটো হ'ল আমাৰ সাতাইছ নম্বৰ কুৱেশ্যনটো নেক্সট চোৱা লাষ্ট কুৱেশ্যন আজিৰ টুৱেণ্টি এইট নম্বৰ কুৱেশ্যন নাইন গিগাহাৰ্চ ৱেন কনভাৰ্টেড টু চেণ্টিমিটাৰ ইনভাৰ্চ ইজ ইকুৱেল টু চোৱা মই ইয়াতে লিখিছোঁ গিগাহাৰ্চ মানে কি হয় টেন টু দি পাৱাৰ নাইন হাৰ্চ অ'কে নাইন গিগাহাজক কি কৰিব দিছে আমাক চেণ্টিমিটাৰলৈকে নিব দিছে চেণ্টিমিটাৰ ইনভাৰ্চলৈকে চেণ্টিমিটাৰ ইনভাৰ্চলৈকে নিব লাগিলে আমি কি কৰোঁ তলত যোনটো পোহৰৰ চিৰ লেন্থ আছে তোমাৰ ভেল'চিটি থ্ৰী ইন টু টেন ডিগ্ৰী পাৱাৰ এইট চাবা ইয়াতে এটা বস্তু কৰিলোঁ ইয়াতে এটা ভুল হ'ল মই বাৰে বাৰে ভুল কৰি আছোঁ আজি দৌৰা দৌৰিতে কৰিলোঁ গোটেইখন এই গোটেইটো ভুল হৈছে নাইন ইন টু টেন ডিউৰি পাৱাৰ নাইন কি হ'ব থ্ৰী ইণ্টু টেন ডিগ্ৰী পাৱাৰ এইট চাবা দেই মিটাৰ পাৰ ছেকেণ্ড এইটো আছিল তোমাৰ এইটো তোমাৰ হাৰ্জত গ'ল গীগা হাৰ্জৰ পৰা আমি হাৰ্জত নিলোঁ অ'কে গীগা হাজৰ পৰা হাৰ্জত নিলোঁ নাইন ইন্টু টুৱেণ্টি ৰূপাৰ নাইন টুৱেণ্টি ৰুপাৰ নাইন হাৰ্জ থ্ৰী ইনটো টুৱেণ্টি ৰুপাৰ এইট মিটাৰ পাৰ ছেকেণ্ড এই মিটাৰ পাৰ ছেকেণ্ডটো চ' আমাক কিহত নিব লৈছে চেণ্টিমিটাৰত নিব লৈছে মিটাৰৰ পৰা চেণ্টিমিটাৰ নিব লাগিলে আমি কিহৰলৈকে টেণ্টি ৰুপাৰ টু চেণ্টিমিটাৰ পাৰ ছেকেণ্ড মই সেইকাৰণে ভুল কৰি থৈ দিছিলোঁ নাইন ইন্টু টেন টু দি পাৱাৰ নাইন থ্ৰী ইণ্টু টেন টু দি পাৱাৰ টেন চ' আল্টিমেটলি তিনি দি নক তিনিবাৰ থ্ৰী ইণ্টু টেন টু দি পাৱাৰ মাইনাছ ওৱান চ' জিৰ' পইণ্ট থ্ৰী চ' অপচন নাম্বাৰ বি উইল বি দ্য কাৰেক্ট অপশ্যন এইখিনিৰ কাৰণে চৰি ভুল হ'ল এইখিনি মই মানে দৌৰা দৌৰিতে কৰা গৈছিল ছ' সেইকাৰণে তোমাৰ তোমালোকৰো ভুল হোৱাৰ চান্স আছে কাৰণ থ্ৰী ইন টু টেন ডিউ পাৱাৰ এইট মিটাৰ পাৰ ছেকেণ্ড চ' মিটাৰ পাৰ ছেকেণ্ডত থাকে আমাক কিহত লাগে চেণ্টিমিটাৰ পাৰ ছেকেণ্ড চেণ্টিমিটাৰ ইনভাৰ্চত ওলাব দিছে চ' আমি অপশ্যনটো ওলাই ল'লোঁ আমাৰ অপশ্যন নম্বৰ বি উইল বি দা কাৰেক্ট অপশ্যন চ' আজিলৈকে এইখিনিতে এৰি দিছোঁ চোৱা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ জাষ্ট এইটো চিৰিজ আমি তিনিটা পাৰ্টত আনিম নেক্সট আমি অৰ্গেনিকখিনি কৰিম তাৰপিছত আমি ইনঅৰ্গেনিকখিনি কৰিম ছ' যদি ভিডিঅ'টো ভাল লাগিছে তোমালোকৰ ফ্ৰেণ্ডৰ মাজতো শ্বেয়াৰ কৰিবা যিখিনি বি এছ চিৰ মেটছ আছে ক্লাছ মেটছ আছে সেইবিলাককো তোমালোকে পাৰিলে শ্বেয়াৰ কৰিবা অ'কে